বিকশিত কৰিছিল। চীনৰ টাইপ PCL 191 মাল্টিপল লঞ্চাৰ ৰকেট ছিষ্টেমক 1 অক্টোবৰত চীনৰ ৰাষ্ট্ৰীয় দিৱসত প্ৰদৰ্শন কৰিছিল। এই ৰকেটৰ পৰিসৰ 350 কিলোমিটাৰ। চীনক প্ৰত্যুত্তৰ দিবলৈ ভাৰত সম্পূৰ্ণৰূপে সাজু। চীনৰ এই কাণ্ডৰ বিষয়ে ভাৰতীয় সেনাসকল আগৰ পৰাই অৱগত হৈ আছিল, সেয়েহে ভাৰতীয় সেনা প্ৰমুখ আৰু সেনাসকল অধিক তৎপৰ হৈ পৰিছে। চীনক ভাৰতে প্ৰত্যুত্তৰ দিবৰ কাৰণে LAC-ৰ ডেমচকত 3-4 মাহৰ ভিতৰত নেটৱৰ্ক টাৱাৰ আৰু কমিউনিটি চেণ্টাৰ সাজু কৰে। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS Road, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।